নমস্কাৰ, ধুনীয়া ৰিলছ আপোনালোকৰ বাবে। এইযোৰ হৈছে পিয়ৰ টছৰ খুবেই ধুনীয়া যোৰা। ইয়াতে বুটাবোৰ অনলি ৰেডত ধুনীয়াকৈ কৰা হৈছে আৰু কাপোৰযোৰ ধুনীয়াকৈ ৰেডিটোৱে হৈ আছে। এখন হ'ব মেখেলাখন, গোটেই চাদৰখনত থাকিব এনেকৈ বুটা, মেখেলা হ'ব এখন, খুবেই ধুনীয়াকৈ বনোৱা হৈছে। এইযোৰ আপোনালোকে চেলৰ দামত ল'ব পাৰিব 6,600 টকা, 6,600 ৰুপিছত ধুনীয়াকৈ ল'ব পাৰিব। আৰু এইযোৰ হৈছে খুবেই ধুনীয়া। ইয়াতে বুটাবোৰ অনলি মেৰুণত কৰা হৈছে ধুনীয়াকৈ। কাপোৰযোৰ ৰেডিটোৱে হৈ আছে ধুনীয়াকৈ, গোটেই চাদৰখনত থাকিব এনেকৈ বুটা। আৰু মেখেলাখন হ'ব এখন, এইযোৰ ল'ব পাৰিব 6,600 ৰুপিছত, 6,600 টকা, ধুনীয়াকৈ ল'ব পাৰিব। এইযোৰ হৈছে খুবেই ধুনীয়া পিয়ৰ টছত। ইয়াতে বুটাবোৰ অকল অৰেঞ্জত কৰা হৈছে ধুনীয়াকৈ, অৰেঞ্জতে কৰা হৈছে বুটাবোৰ ধুনীয়াকৈ। আৰু মেখেলা হ'ব এখন, এইযোৰ কাপোৰ ল'ব পাৰিব 6,800 টকা, 6,800 ৰুপিছত, ধুনীয়াকৈ ল'ব পাৰিব। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ আমাৰ 7002708933 নাম্বাৰটোত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এইযোৰ হৈছে খুবেই ধুনীয়া, এইযোৰ নেচাৰেল ডাই কৰা হৈছে ধুনীয়াকৈ। আৰু গোটেই চাদৰখনত থাকিব এনেকৈ বুটা, ধুনীয়াকৈ কৰা হৈছে। এখন হ'ব মেখেলাখন, এখন হ'ব মেখেলাখন, এইযোৰ ল'ব পাৰিব 6,600 ৰুপিছত। এইযোৰ হৈছে পিয়ৰ হোৱাইট টছৰ খুবেই ধুনীয়া।